প্ৰেগনেন্সিৰ সময়ত আমি খোৱা বোৱাৰ প্ৰতি বহুতো ধ্যান দিব লাগে, কিয়নো সেই কথা ডক্টৰেও আমাক কয় যে প্ৰেগনেন্সিৰ সময়ত খোৱা বোৱাৰ প্ৰতি আপোনালোকে ধ্যান দিব। আৰু যিহেতু এতিয়া গৰমৰ দিন আহিছে, গৰমৰ দিন অহাৰ লগে লগে আমাৰ বডিটো ডিহাইড্ৰেট হোৱা আৰম্ভ হৈ যায়, পানীৰ কম হয়, আমাক পানীৰ প্ৰেগনেন্সিৰ সময়ত বহুত প্ৰয়োজনীয় হয়, কিয়নো বাচ্চাও থাকে পানীৰ ভিতৰতে, লগতে আমাকো লাগে পানী। আৰু সেইকাৰণে এই প্ৰেগনেন্সিৰ সময়খিনিত পানীৰ বহুত প্ৰয়োজন হয়। আমি দিনটোত 12-14 গিলাচ পানী ডিউৰিং প্ৰেগনেন্সি খাব লাগে, কিন্তু কেতিয়াবা এনেকুৱা হয় যে আমাৰ অকল পানী খাই থাকিব মন নাযায়। গতিকে আজি মই এনেকুৱা 5টা ড্ৰিংক আপোনালোকক ক'ম যোনকেইটা আপোনালোকে ডিউৰিং প্ৰেগনেন্সি এড কৰাটো বহুত প্ৰয়োজন হয়। ভিডিওটো আগলৈ আগবঢ়াৰ আগতে কৈ থওঁ, আপোনালোকৰ যদি এই ভিডিঅ'টো ভাল লাগে তেন্তে লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহক প্ৰথমবিধ পানীৰ বিষয়ে কওঁ। প্ৰথমবিধৰ নাম হ'ল ছাঁচ। ছাঁচটো কেনেকৈ বনায় সেইটো আপোনালোকে জানিবই, বহুতে যদি নাজানে তেন্তে হৈ গ'ল সেইটো দৈৰ পৰা বনে। দৈটো আপোনালোকে ঘুলি ল'ব পানী দি, আৰু তাত অকণমান জিৰা গুড়ি বা চাট মচলা হওক নহ'লে অকণমান কলা নিমখ তেনেধৰণে দি আপোনালোকে সেইটো খাব পাৰে। নম্বৰ 2 আহি গ'ল নাৰিকলৰ পানী। নাৰিকলৰ পানী ডিউৰিং প্ৰেগনেন্সি বহুত প্ৰয়োজনীয়, কিয়নো গৰমৰ দিন আহিছে, গৰমৰ দিন অহাৰ লগে লগে পানীৰ প্ৰয়োজন হয়, আৰু নাৰিকলৰ পানীটো ইমান ঠাণ্ডা হয় যে আমাৰ কাৰণে বহুত প্ৰয়োজনীয় হয়। নাৰিকলৰ পানীয়ে আমাৰ যোনটো বুকুৰ জ্বলা পোৰা নহ'লে গেছ, এচিডিটি তেনেকুৱা ধৰণৰ প্ৰব্লেমবোৰো নাৰিকলৰ পানীয়ে দূৰ কৰে। আৰু এই পানীটোৱে আমাৰ মাকৰ লগতে হ'বলগীয়া বেবীটো, মানে পেটত থকা বেবী আৰু লগতে প্লেচেণ্টাৰো বহুত উপকাৰ কৰে। গতিকে নাৰিকলৰ পানী এটাকৈ হ'লেও দিনটোত খোৱাটো প্ৰয়োজনীয়। 3 হৈ গ'ল গাখীৰ। গাখীৰ ডিউৰিং প্ৰেগনেন্সি বহুত প্ৰয়োজনীয়, গাখীৰ 1 গিলাচ হ'লেও দিনটোত খাবই লাগে, কিয়নো গাখীৰত সকলো ধৰণৰ বস্তুৱে পোৱা যায়, কেলছিয়াম, ভিটামিন সকলো ধৰণৰ বস্তুৱে পোৱা যায়, আৰু যিখিনিৰ পৰা বাচ্চাটো গ্ৰ' কৰাত বহুত সহায় হয়, বিকাশ কৰাত বহুত সহায় হয়। গতিকে 1 গিলাচ দিনটোত গাখীৰ আপোনালোকে খাওক। এইটো গৰম ঠাণ্ডা বুলি কোনো কথা নহয়, এইটো যিমান দূৰ আপোনালোকৰ পৰা সম্ভৱ আপোনালোকে ৰাতি শোৱাৰ আগত 1 গিলাচকৈ গাখীৰ, কুহুমীয়া গাখীৰ খাওক, আপোনালোকৰ বাবেও ভাল, লগতে বাচ্চাটো গ্ৰ'ও ভালকৈ হ'ব। তাৰ পাছতে আহি গ'ল নেমু পানী। নেমু পানী আপোনালোক সকলোৱে জানে যে গৰমত নেমু পানী খোৱাটো কিমান প্ৰয়োজনীয়। নেমুত ভিটামিন চি বহুত পৰিমাণে থাকে, আৰু যাৰ ফলত আমাৰ যদি কেনেবাকৈ বডিত ব্লাডৰ কমিও আহি যায়, কাৰণ ডিউৰিং প্ৰেগনেন্সি সেইটো একেবাৰে স্বাভাৱিক কথা, হিমগ্ল'বিন কম, ব্লাড কম, তেনেধৰণৰ যেতিয়া আমি এটা পৰিস্থিতি হয় তেতিয়াও নেমু পানীয়ে বহুতখিনি সহায় কৰে। গতিকে আৰু এই গৰমত বডি হাইড্ৰেটেড ৰাখিবৰ কাৰণে 1 গিলাচ নেমু পানী অত্যন্ত প্ৰয়োজনীয় আপোনালোকে। গতিকে 1 গিলাচ নেমু পানী খাওক। তাত বেছিকৈ চেনি ব্যৱহাৰ নকৰিব, কিয়নো প্ৰেগনেন্সিৰ সময়ত চুগাৰটো বাঢ়ি যোৱাৰ চান্সেছ বেছি থাকে, সেই গতিকে তাত চেনি বেছিকৈ ব্যৱহাৰ নকৰিব, পাৰিলে ব্যৱহাৰ নকৰিবই, কিন্তু তেনে মানে অলপ, যদি একেবাৰে নোৱাৰে তেন্তে অলপহে চেনি খাব, কাৰণ চুগাৰটো বাঢ়ি যাবলৈ নিদিব প্ৰেগনেন্সিত। তাৰ পাছতে 5 আহি গ'ল ফলৰ ৰস। ফল আপোনালোকে যিকোনো ফলৰ ৰসেই খাব পাৰে, যিকোনো ফল জুচ বনাই আপোনালোকে খাব পাৰে, কিন্তু বিশেষকৈ মন দিব যোনবোৰ বেছি অভাৰ মিঠা থাকে, যেনেকৈ আম হৈ গ'ল তেনেকুৱা ধৰণৰ ফলবোৰ বেছি ৰস নাখাব, কিয়নো এই ফলবোৰ কি, আমি নৰ্মেল ফলটো খাওঁ, আমি যিমান চুগাৰ ইনটেক কৰোঁ তাতকৈ বহুগুণে বাঢ়ি যায় যেতিয়া আমি তাক জুচ হিচাপে লওঁ, তাৰ মিঠাৰ পৰিমাণটো বেছি আহি যায়। গতিকে যিমানখিনি পাৰে আপোনালোকে নৰ্মেল ফলটো খাবলৈ চেষ্টা কৰিব, যদি নোৱাৰে তেন্তে জুচ খাওক, আৰু লগতে যোনটো কমলা হৈ গ'ল, মৌচুমী টেঙা, তেনেকুৱা ধৰণৰ জুচ আপোনালোকে ঘৰত বনাই খাব পাৰে, কিন্তু তাত চুগাৰ এড নকৰিব, নৰ্মেল যোনখিনি তাৰ পৰা মিঠা আহিব নৰ্মেল অকল তাক জুচটো কৰিব আৰু খাব, বহুতখিনি সহায় হ'ব, লগতে বহুত ভিটামিনো পাব, বহুতখিনি আপোনালোকৰ বেবীটোৰ কাৰণে ভাল হ'ব, আপোনালোকৰ কাৰণেও ভাল হ'ব। আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ বাবে অকণমান হ'লেও কামত আহিলে, আৰু অকণমান যদি আপোনালোকৰ কামত আহিছে তেন্তে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।